সংবিধান সভা নতুন ভবন বনাইছে তার কারণে মই বিশ্বজিত দৈমাৰী ডাঙৰে সংবিধান সভা অধ্যক্ষ হৈছোঁ যোৱা 50 বছৰ ধৰি রাজধানী ইয়াত আহিলে এটা ভৱন আমি কৰিব পৰা নাছিলোঁ এই উদ্দেশ্য ভৱনটো এটা টেম্পল অফ ডেমক্ৰেচি হৈ থাকিব বুলি মই আশা আছে আৰু ইয়াত বিভিন্ন বিষয়ত এক সৌহাৰ্দ্যপূৰ্ণ পৰিৱেশত আলোচনা যাতে হয় সকলো বিষয়ত তাৰ কামত মই আগ্ৰহ পাব জানে কিন্তু ভাৰতীয় জনতা পাৰ্টীৰ এটা ৰাজনৈতিক প্ৰক্ৰিয়া চলি থাকে প্ৰত্যেক তিনি বছৰৰ মূৰে মূৰে এটা প্ৰক্ৰিয়া চলি থাকে এই প্ৰক্ৰিয়াত কিছুমান নতুন মানুহ আছে গতিকে যেতিয়া নতুন মানুহে কিছুমানে স্থান এৰি দিবলৈ হয় সেইটো হয় আৰু আমাৰ তেনেকুৱা আছেই নিয়ম আমি দুবাৰ সভাপতি হ'ব দুবাৰৰ পাছত সভাপতি হ'ব নোৱাৰোঁ যেনে মই এবাৰ সভাপতি আছিলোঁ তাৰপাছত কণ্টিনিউলি দুবাৰ হোৱাৰ পাছত নোৱাৰোঁ তেনেধৰণৰ আমাৰ সাংগঠনিক কথাবোৰ আছে আৰু এইবাৰ নিৰ্বাচন যিহেতু আহিছে সংগঠনৰ এটা আমূল পৰিৱৰ্তন হৈছে সেই পৰিৱৰ্তনটো স্বাভাৱিক আপুনি নিৰ্বাচনত এবাৰ প্ৰাৰ্থিত্ব প্ৰত্যাশী বা দাবীদাৰ হৈছে বা আপুনি বিচাৰিবনে মই ইয়াৰ আগতেও কৈছোঁ যে নিৰ্বাচনত মই এবাৰ প্ৰাৰ্থিত্ব বিচাৰিম আৰু যিহেতু ৰাজনীতিৰ কথা আছে গতিকে ৰাজনৈতিক আশা সংস্থাপন থাকে সকলোৰে থাকে এইটো স্বাভাৱিক